দৰ্শকসকল, কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ এই বিশেষ বিদায়তনিক অনুষ্ঠানটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজিৰ আলোচনা আমাৰ মাজত আছে আধুনিক সময়ৰ এগৰাকী লব্ধ প্ৰতিষ্ঠ অসমীয়া কবি সমীৰ তাঁতি ডাঙৰীয়া। নমস্কাৰ তাঁতি ডাঙৰীয়া। নমস্কাৰ। আজি আমি তেখেতৰ লগত কবিতা আৰু সমাজ বাস্তৱতা এই বিষয়ে কিছু কথা আলোচনা কৰিম। তাঁতি ডাঙৰীয়া, আপুনি কবিতা লিখে আৰু আমি সকলোৱে জানো লেখকসকলৰ সামাজিক দায়বদ্ধতা অতি বেছি। গতিকে এই দৃষ্টিভংগীৰে যিটো সমাজ বাস্তৱতা, এই সমাজ বাস্তৱতা অভিধাটো আপোনাৰ কবিতাত বা আপুনি আপোনাৰ কবিতাত কেনেকৈ আনিবলৈ চেষ্টা কৰিছে? কবি আৰু সমাজ বাস্তৱতা, এই কথাটো বেছিদিনৰ কথা নহয়। যেতিয়া আৰ্ট ফৰ আৰ্ট চেক আৰু আৰ্ট ফৰ লাইফ চেক, এই যে আৰ্ট ফৰ লাইফ চেক, সেই কলাৰ বাবে কলা, জীৱনৰ বাবে কলা, এই দুটা শিবিৰত যেতিয়া গোটেইখিনি কথা বিভক্ত হ'ল, এই জীৱনৰ বাবে কলা, এই কথাটোৰ লগতে এই দায়বদ্ধতা কথাটো কথাষাৰ যুক্ত হৈ আছে। আচলতে আমি কবিক শিল্পীক আমি আছুতীয়াকৈ আমি তেওঁলোক সমাজৰ প্ৰতি দায়বদ্ধ হৈ নহয় এই কথাটো আমি ক'ব নালাগে। মই ভাবোঁ যে আন দহজন মানুহৰ দৰে এখন সমাজত কবি শিল্পীসকলো থাকে, একেলগে থাকে। গতিকে তেওঁলোকে সমাজৰ এগৰাকী সামাজিক ব্যক্তি হিচাপে তেওঁলোকে সমাজৰ প্ৰতি দায়বদ্ধ, তেওঁলোকৰ দায়িত্ব এটা আছে। ঘৰখনত সন্তান হিচাপে, স্বামী হিচাপে, পিতৃ হিচাপে আৰু দেশৰ নাগৰিক হিচাপে, এজন বন্ধু হিচাপে প্ৰত্যেকজন কবি বা শিল্পীয়ে এটা দায়িত্ব পালন কৰে, এটা ভূমিকা পালন কৰে। আৰু সেই ভূমিকাটো হৈছে তেওঁৰ সামাজিক ভূমিকা। আৰু এই সামাজিক ভূমিকাৰ জৰিয়তে তেওঁ সমাজৰ কথা কয়, যুগৰ, তেওঁ যিটো যুগত তেওঁ বাস কৰে সেই যুগটোৰ কথা কয়, সেই যুগৰ সমস্যাৰাজিৰ কথা কয়, তেওঁ এৰি থৈ অহা যি যুগ সেই যুগৰ কথাও কয়, আহিব ধৰা দিনবোৰৰ কথাও কয় কবি শিল্পীসকলে। গতিকে ক'ব নোৱাৰাকৈ তেওঁলোকক মাজত, তেওঁলোকে সমাজত বাস কৰিলেও তেওঁ আহিব ধৰা অনাগত দিনবোৰৰ বিষয়ে তেওঁলোকে চিন্তা কৰে। সদায় আমি দেখা যায় যে কবি বা শিল্পীসকলে তেওঁলোকে যি তেওঁৰ জাপিত সমাজৰকৈও এখোজ আগবাঢ়ি গৈ পেলাই কথাষাৰ কয়। তো তেনেকৈ এজন কবিৰ হিচাপে মোৰ যিটো ভূমিকা, সেই ভূমিকাটো মই তেনেকৈ মই চাওঁ যে এটা সন্তান হিচাপে, পিতৃ মাতৃৰ সন্তান হিচাপে, বা এজন বন্ধু হিচাপে, এজন নাগৰিক হিচাপে, এজন স্বামী হিচাপে, এজন পিতৃ হিচাপে মোৰো এটা সামাজিক ভূমিকা আছে। মই সেই সামাজিক ভূমিকাৰ মাজেৰে আগবাঢ়ি আহিছোঁ আৰু মই চেষ্টা কৰিছোঁ যে মই আন দহটা ভূমিকা পালন কৰাৰ মাজেৰে সমাজ এখন কিবা এটা দি যাব পাৰি নেকি, এই কথাটো মই ভাবিছোঁ। আৰু মোৰ দৰে তেনেকুৱা হাজাৰ বিজাৰ কবি শিল্পী সকলোৱে ভাবে, প্ৰত্যেকে কিবা নহয় কিবা প্ৰকাৰে তেওঁলোকে সমাজখনক কিবা এটা দি যায়। আৰু এই তেওঁৰ এই ব্যক্তি জীৱনৰ যি অৱদান, এই অৱদানে সামাজিক অৱদান আচলতে। আৰু যিহেতু তেওঁ সমাজখনত থাকে, সমাজৰ পৰা তেওঁ আঁতৰি কোনো কথা চিন্তা নকৰে বা আঁতৰি থাকিবও নোৱাৰে, গতিকে তেওঁৰ যি এই সামাজিক ভূমিকা, এই সামাজিক ভূমিকাৰ মাজেৰে তেওঁ আচলতে তেওঁৰ সামাজিক যি দায়বদ্ধতাৰ কথাটো আমি আলোচনা কৰি আছোঁ, এই দায়বদ্ধতাটো তেনেকৈ প্ৰকাশ পায়। এতিয়া ডাঙৰীয়া, আপোনাৰ প্ৰথম যি কবিতা সংকলন আমি পাওঁ সেয়া হৈছে যুদ্ধভূমিৰ কবিতা। তাৰ সময় হৈছিল আপোনাৰ 1985 চন। গতিকে সেই কবিতা সংকলনৰ যিখিনি কবিতা আছে তাৰ মাজতে বাৰু এই জাষ্ট অকণমান সময় আগতে আমি যিখিনি কথা ক'লে তাৰ বাৰু কিছু তাত ৰেখ আমি বিচাৰি পামনে? কাৰণ সেই সময়টো জটিল সময় আছিল, অতি জটিল সময় আছিল, জটিল সময় আছিল। তো সেই সময়ত যেতিয়া যুদ্ধভূমিৰ কবিতা মই পৰিকল্পিতভাৱে কৰা নাই, হঠাতে মোৰ মনলৈ যিখিনি কবিতা আহিছিল সেই কবিতাখিনি লিখি গৈছিলোঁ। আৰু লিখি যোৱাৰ পিছত তাৎক্ষণিকভাৱে সেইবিলাক প্ৰকাশো পাইছিল। আৰু প্ৰকাশ পোৱাৰ পিছত মোৰ যিসকল শুভাকাংক্ষী বা মোৰ পাঠক বা মোৰ বন্ধু বান্ধৱ, তেওঁলোকে বিচাৰিছিল যে তাৰ এটা সংকলন হোৱা দৰকাৰ। আৰু সেইকাৰণে মোৰ বন্ধু উদয়ন বিশ্বাস
কলেজে মোৰ কিতাপখন উলিয়াব লাগে আৰু সেই কিতাপখন উলিয়াবৰ কাৰণে তেতিয়া মোৰ আন এগৰাকী বন্ধু সমন্বয় গ্ৰন্থালয়ৰ যিজন স্বত্বাধিকাৰী তেওঁ আগবাঢ়ি আহিল তেওঁ আগবাঢ়ি আহি পেলাই মোক ক'লে যে যে সমীৰ দা আপোনাৰ কিতাপখন আমি ছপাব খুজিছোঁ তো তেতিয়া মই গোটেইখিনি কবিতা চপাই তেওঁক দিলোঁ আৰু তেনেকৈ কবিতাখন যেতিয়া ওলোৱাৰ আগে আগে আকৌ হোমেন হীৰেণ গোহাঁই ছাৰে মোক ক'লে যে তোমাৰ কবিতাৰ মই পাতনি এটা লিখি দিম আৰু ছাৰে তেনেকৈ মোৰ প্ৰথমখন কাব্য সংকলনৰ পাতনি লিখি মোৰ কবিতাৰ জীৱনৰ যিটো মোৰ কাব্য জীৱনৰ যাত্ৰা সেই যাত্ৰাত মোক আগবঢ়াই দিলে মানে ছাৰে আপোনাক আশীষ নিৰ্মালি দিয়াৰ নিচিনাই হ'ল হয় হয় কাৰণ তেখেতৰ পৰাই ধৰি লওক আপুনি মানে আনুষ্ঠানিকভাৱে কবিতাৰ পাঠ তেখেতৰ পৰাই পাইছিলে হীৰেণ গোহাঁই ছাৰৰ অৱদানটো আছে তাৰ বাহিৰেও নৱকান্ত বৰুৱা ছাৰ নীলমণি ফুকন ছাৰ হৰেকৃষ্ণ ডেকা ছাৰ হীৰেণ ভট্টাচাৰ্য হিৰুদা নিৰ্মল প্ৰভা বাইদেউ বিভিন্নজন হীৰেন্দ্ৰনাথ দত্ত ছাৰ বা জন্দ্ৰ ভট্টাচাৰ্য ছাৰ কেশৱ মন্ত ছাৰ অজস্ৰজনৰ আমাৰ অৱদান আছে তো মোৰ যেতিয়া যুদ্ধভূমিৰ কবিতাখন যেতিয়া ওলাল তো সেইখনৰ প্ৰকাশক আছিলে জিতেন ডেকা সমন্বয় গ্ৰন্থালয়ৰ তেওঁৰ স্বত্বাধিকাৰী তো জিতেন ডেকাই আগবাঢ়ি নহাত মোৰ কিতাপখন ওলায় আৰু ওলাই যোৱাৰ পিছত বিভিন্ন প্ৰতিক্ৰিয়া হৈছিল আৰু পাঠকসকলে আদৰি লৈছিল বিভিন্ন পাঠকে আদৰি লৈছিল আৰু সেইটোৱে মোৰ প্ৰথম স্বীকৃতি আৰু বোধ কৰোঁ সেই সংকলনখনৰ মাজেৰে মই সামাজিক অৱদান দিম বুলি মই কৰা নাছিলোঁ কিন্তু ক'ব নোৱাৰাকৈ সেইটো মই নাজানো এইটো মই অৱদান দিব পাৰিছোঁ নে মই সেই কথাটো মই আজিও মই ক'ব নোৱাৰোঁ গতিকে ডাঠি মই সেই কথাটো ক'ব নোৱাৰোঁ কিন্তু সেই কিতাপখনৰ মাজেৰে বোধ কৰোঁ সমাজৰ কিবা এটা কামত আহিছিল বোধ কৰোঁ সেই সেইটোকে মই মোৰ সামাজিক অৱদান বুলি আজি যিহেতু আপুনি কৈছে গতিকে মই সেই কথাখিনি আপোনাক কৈছোঁ আৰু আৰু মই আপোনাক এটা অতি ব্যক্তিগত প্ৰশ্ন সুধিব বিচাৰিছোঁ যে সেই সময়ছোৱা আপুনি সেই সময়ছোৱা আপুনি দেখি আহিছে আপুনি যি আহিছে সেই সময়ছোৱা সেই বৰ জটিল সময়ছোৱা গতিকে ব্যক্তি হিচাপে মই কবি হিচাপে নহয় ব্যক্তি হিচাপে সেই সময়ছোৱা এতিয়া সেয়া আমাৰ অতীত হৈ গ'ল সেই অতীতৰ সেই সময়ছোৱা আপুনি যেতিয়া সেইটো যেতিয়া আপোনাৰ যেতিয়া চকুৰ আগত যেতিয়া দেখিছিল আপোনাৰ ব্যক্তি হিচাপে কেনেকুৱা উপলব্ধি হৈছিল বাৰু বা তাৰ পৰা পৰিত্ৰাণৰ উপায় আপুনি এজন ব্যক্তি হিচাপে আপুনি কেনেকুৱা ধৰণৰ পৰা আপোনাৰ মনত ভাৱ খেলাইছিলে ঘটনাটো হৈছে এজন কবি পৰিৱেশৰ মাজে এটা পৰিৱেশৰ মাজেৰে তেওঁ আহে তো কথাটো হৈছে যে যুদ্ধভূমিৰ কবিতাৰ পৰৱৰ্তী কালচোৱাত মই যিধৰণে আহিলোঁ এই কালচোৱাত মই ভাবোঁ যে সেই সময়ৰ যিটো সমাজৰ অৰ্থনৈতিক ব্যৱস্থা বা যি ৰাজনৈতিক ব্যৱস্থা বা তাৰ মাজেৰে এই অৰ্থনৈতিক আৰু ৰাজনৈতিক ব্যৱস্থাৰ মাজেৰে সামাজিক ব্যৱস্থাটোত প্ৰভাৱ এটা পেলাইছিল আৰু সামাজিক ব্যৱস্থাৰ পৰা সাংস্কৃতিক যিটো জীৱন আমাৰ সেই আমাৰ পৰিৱেশ সেই পৰিৱেশটোক এটা একধৰণে প্ৰভাৱিত কৰিছিল তো তাৰ মাজেৰে মই আহিছোঁ গতিকে যুদ্ধভূমিৰ কবিতাৰ পিছৰ কালচোৱাত মই লিখিলোঁ শোকাকুল উপত্যকা তো শোকাকুল উপত্যকা যুদ্ধভূমিৰ কবিতাৰ দৰে নহয় কবিতাখিনি তেনেকৈ নহয় মন প্ৰাণ আদৰিত কৰিব পৰা কবিতা সেইখিনি নহয় কিন্তু ইয়াত এটা বেলেগ ধৰণৰ কথা ইয়াত সোমাই আছে শোকাকুল উপত্যকাত যে সেই সময়ত আমাৰ অসমৰ যিটো সামাজিক পৰিৱেশ বা যি ৰাজনৈতিক পৰিৱেশ সেই পৰিৱেশৰ কথা যুদ্ধভূমিৰ কবিতাৰ বাহিৰেও মোৰ অন্যান্য সংকলনত আছে কিন্তু শোকাকুল উপত্যকাটো সেইধৰণে আহিছিল আৰু সেইখিনিৰ মাজেৰে মই ভৱিষ্যতৰ দিনবোৰ কেনে হ'ব পাৰে সেই বিষয়ে মই চিন্তা চৰ্চা কৰিছোঁ তাৰমানে সেইটো অলপ আশাবাদৰ এটা চানেকি আছিল নিশ্চয় মই সৰুৰে পৰা মই আশাবাদী আৰু মই ভাবোঁ যে কম বেছি পৰিমাণে সকলো মানুহে আশাবাদী সকলোৱে আশাবাদী মানুহৰ জীৱনত আশাই সদায় আশাবাদী হয় কাৰণে মানুহে সপোন দেখে সপোন দেখে কাৰণে মানুহ জীয়াই থাকে আমি এনেকেই এটা প্ৰজন্মৰ পিছত আন এটা প্ৰজন্মলৈ গৈ আছোঁ এই আশাবাদ আছে কাৰণে কিন্তু আপোনাৰ সেই আশাবাদৰ কবিতাখিনিৰ নামটো আপুনি শোকাকুল উপত্যকা কিয় দিলে
কারণ তাদের আশাবাদর একটা রেঙুনিও আসে যে সেই যে বিধ্বস্ত পরিস্থিতি তারপর লাহে লাহে কেন মানুষ উজাই উঠিব পারে সেটা একটা চেষ্টা আছে। 80 দশকের পিছন 90 দশক 80 দশকের যখন অর্থনৈতিক বা রাজনৈতিক ব্যবস্থা আসিল তার প্রভাব এই রাজনৈতিক পট পরিবর্তন হয়ে আছে, অর্থনৈতিক ব্যবস্থার পরিবর্তন হয়ে আছে। আগর যখন সমাজ যে ধরনের আসলে যে সহজ সরল সমাজ জীবন এতিয়াতো তেন ধরনের জটিল হয়ে আছে, জটিলতা আহিছে। তো গতি 90 দশকতো তার প্রভাব এটা আসলে তো সেই প্রভাবত সেই সময় মই চাইছো যে যে উপত্যকাত মই থিয় হয়ে আছো কবিয়ে সেই উপত্যকা এখন দেখে শোকাকুল পরিবেশের হাতে প্রত্যক্ষ করেছে। 80 দশকের যে উত্তাল পরিবেশ সেই উত্তাল পরিবেশের পিছত মানুষের যে বিপর্যয় মানুষের জীবনলে যে দুর্দশা নামি আইসিল, মানুষের যে দুঃখ কষ্ট মাতৃভূমির যে বিঘিনি ঘটিল এই গোটেইখিনি কথাই কবিক শোকাকুল করে তুলিছে। আর কবি শোকাকুল হওয়ার কারণে শোকাকুল উপত্যকার কথা লিখবলগীয়া হয়েছিল, কিন্তু তাতো কব নোৱাৰাকে কব নোৱাৰাকে ক্ষীণকে হলেও তার মাজেদি আশাবাদ আর যেটা সোঁত সেই সোঁত প্রবাহিত হয়ে আছে। কারণ আমি জনাত আমার যিমান দূর মনত পড়ে 90 দশক তো আপনার সন্ত্রাস জর্জর সময় এটা, আর তাতে সন্ত্রাসবাদ সন্ত্রাসবাদের যে সেই ধামখুমিয়াত কবিতা লিখাটো কষ্টকর নাছিল নে বাৰু? আসিলে, কিন্তু ঘটনাটা হয়েছে যে মই আপনি সব যে পৃথিবীর বিভিন্ন দেশত কবিসকলে তেওঁলোকৰ দেশৰ পৰিস্থিতি যিমানে জটিল নহওক কিয়, যিমানে অস্থিৰেই নহওক কিয়, কিন্তু কব নোৱাৰাকে কবিসকলে তাৰপৰা আঁতৰত থাকি বা তাৰ মাজত থাকি হ'লেও কবিতা লিখি যায়। তো ময়ো মানে সেই সময়ৰ যি উত্তাল পৰিৱেশ সেই উত্তাল পৰিৱেশৰ মাজতে মই থাকি পেলাই মই লিখিছোঁ আৰু আন 10 জনেও লিখিছে মোৰ লগতে। ঘটনাটো হৈছে যে এটা যুগৰ যি সামাজিক বিশৃংখলা বা যি ভয়াবহতা তাৰ মাজত লেখক এজনে জীয়াই থাকে তেওঁৰ সমাজৰ কাৰণে, তেওঁৰ যুগটোৰ কাৰণে তেওঁ জীয়াই থাকে, আহিব ধৰা দিনবোৰৰ কাৰণে তেওঁ সপোন দেখে আৰু তেনেকৈ তেওঁ আগবাঢ়ি যায়। সহস্ৰ বছৰলৈ তেওঁৰ চিন্তা হয় আগবাড়ি গৈ থাকে। তো বিভিন্ন দেশত ধৰক স্পেইনৰ কথাটো মই কৈছোঁ যে আমি যেতিয়া দেখোঁ যে 1937-37 চনৰ যিটো স্পেইনৰ গৃহযুদ্ধ সেই সময়ৰ প্ৰথম শ্বহীদ হৈছিল গোটেই বিশ্বৰে এগৰাকী স্নেহধন্য কবি, স্পেইনৰ প্ৰাণৰ কবি ফেডেৰিকো গাৰ্চিয়া লৰকা। তেওঁক বামপন্থী বুলি সন্দেহ কৰি আৰু তেওঁক এই গৃহযুদ্ধৰ ৰাইজৰ লগত থকাৰ কাৰণে তেওঁক সন্দেহ কৰি লৈ গৈ পেলাই তেওঁক হত্যা কৰা হৈছিল। তো অকল তেওঁৱে নহয়, এতিয়া আফ্ৰিকাত মই দেখিছোঁ যে বহুকেইগৰাকী কবি আছে, পৃথিৱীত বহুকেইগৰাকী কবি, যেনেকৈ তুৰস্কৰ নাজিম হিকমত আছে বা আমাৰ আফ্ৰিকাৰ চলমান মাহলাংগো আছে। বিভিন্ন দেশৰ কবিসকলে বিভিন্ন দেশত তেনেকৈ বিভিন্ন বিপৰ্যয় দুখ কষ্ট সহ্য বহু জীৱ যন্ত্ৰণা অকথ্য যন্ত্ৰণা ভোগ কৰি পেলাই তেওঁলোকে আহিব যোৱা দিনবোৰৰ কাৰণে, তেওঁলোকৰ দেশৰ জনসাধাৰণৰ কাৰণে, দেশ মাতৃভূমিৰ কাৰণে তেওঁ লিখি যায়। আৰু এনেধৰণে এই বিপৰ্যয়ৰ মাজেৰে কবিয়ে কিন্তু কবিতাৰ মাজেৰে থৈ যায় আহিব ধৰা দিনবোৰৰ কাৰণে, আমাৰ কাৰণে এটা নতুন সপোন, এক নতুন সুৰ, এটা নতুন পোহৰ আমাৰ কাৰণে থৈ যায়। এই যে আপুনি যে বিদেশী কবিসকলৰ কথা ক'লে, তেওঁলোকৰ এই ৰচনাৰ দ্বাৰা আপুনি যথেষ্টভাৱে অনুপ্ৰাণিত হৈছিলে, সেই আপোনাৰ ছাত্ৰ জীৱনতে সেইবোৰ পঢ়া নে আপোনাৰ সময়ত এতিয়া আপুনি যেতিয়া কিতাপবোৰ ভাতত পৰে তেতিয়া আপুনি পঢ়িছিলে আৰু সেই কিতাপ পত্ৰবোৰে আপোনাক এই যিটো আশাবাদৰ সুৰ আপুনি এই মুহূৰ্তৰ যিখিনি কথা ক'লে, এই যিটো আগবাঢ়ি যোৱাৰ যিটো কথা ক'লে, সেই তেওঁলোকৰ সেই ৰচনাটো তেনেকুৱা ধৰণৰ কিবা আশাবাদৰ কথা আছিল নেকি বাৰু, যিটোৱে মানে আপোনাৰ হাজাৰ বছৰলৈকে মানে আগবাঢ়ি যোৱাৰ এটা মানে ভাল সপোন লৈ এটা ভৱিষ্যতৰ উজ্জ্বল আশা লৈ পেলাই আগবাঢ়ি যোৱাৰ যিটো কথা ক'লে, সেইটোৱে আপোনাক অনুপ্ৰাণিত কৰিছেনে বাৰু? মই যেতিয়া ইউনিভাৰ্চিটিলৈ আহিলে যেতিয়া যুদ্ধভূমিৰ কবিতা প্ৰকাশ পালে তাৰ পাছত মই এখনৰ পিছত এখনকৈ কিতাপ কিনিবলৈ লৈছোঁ। যেতিয়া অসুবিধা আছিল তাৰ মাজতে মই কবিতাৰ কিতাপ, মই বিশেষভাৱে কবিতাৰ প্ৰতি অনুৰক্ত কাৰণে মই কবিতাৰ কিতাপে মই বিভিন্ন ঠাইৰ পৰা সংগ্ৰহ কৰিছিলোঁ বিভিন্নজনৰ হতুৱাই। আৰু যিহেতু তেতিয়া মই নৱকান্ত বৰুৱা ছাৰ আৰু নীলমণি ফুকন ছাৰ
এজন কবির সান্নিধ্যত আছিল। গতিকে তেখেতসকলৰ বাহিরেও হোমেন বৰগোহাঁই ছাৰৰ লেখনিৰ পৰা মই বহুকেইজন লেখকৰ বিষয়ে বহুকেইখন কিতাপৰ বিষয়ে জানিব পাৰিছিলোঁ। তো তেনেকৈ মই কিতাপখিনি মই সংগ্ৰহ কৰিছিলোঁ আৰু বিভিন্নজন কবিৰ বিষয়ে মই এতিয়া পঢ়িবলৈ লৈছিলোঁ, তেওঁলোকৰ জীৱন গাথা য'ত যেনেকৈ পাৰিছিলোঁ, তেওঁলোকৰ কবিতা য'ত যেনেকৈ পাইছিলোঁ মই পঢ়িছিলোঁ। আৰু ক'ব নোৱাৰাকৈ তেওঁলোকৰ সেই জীৱন গাথাৰ আৰু তেওঁলোকৰ কবিতাই মোৰ কাব্য মানস, মোৰ কাব্য, মোৰ মনটোক, মোৰ কবিসত্তাটোক গঢ়ি তুলিছিল। তাতো মই দেখিছিলো আশাবাদৰ সুৰ এটা আছে, আশাবাদ নোহোৱাকে কতো একো কৰিব নোৱাৰে। সৃষ্টিৰ মূলে হৈছে আশা, সেইটোৱে সৃষ্টিৰ মূলে আশা। গতিকে ডাঙৰীয়া, আপোনাৰ কথাৰ পৰা মই যি বুজিলো, আপুনি কবিতা লিখাৰ আগতে বা ধৰি লওক সেইটো আপোনাৰ মনত হঠাৎ উদ্বেলিত ভাৱনাতে আপুনি কবিতা লিখে হয়, কিন্তু তথাপিতো আপোনাৰ এই যিটো অধ্যয়নশীল মন, অধ্যয়নশীল মনটোৱে আপোনাক দেশী বিদেশী বিভিন্ন কবি, তেওঁলোকৰ জীৱন, তেওঁলোকৰ জীৱনৰ দৃষ্টিভংগী, প্লাছ তেওঁলোক তাৰ লগতে তেওঁলোকৰ যিটো সামাজিক পৰিপ্ৰেক্ষা, কিটো সামাজিক পৰিপ্ৰেক্ষাত থাকি তেওঁলোকে কবিতা ৰচনা কৰিছিলে বা কাব্যৰ সৃষ্টিত তেওঁলোকক অনুপ্ৰাণিত কৰিছিলে, এই গোটেইবোৰ দিশ আপুনি পঢ়া শুনা কৰি উপলব্ধিৰ আধাৰত আপুনি হয়তো তাৰ পৰা হয়তো নতুন কিবা আপুনি হয়তো সৃষ্টি কৰিছে। গতিকে আমি সেইফালে চাব গৈ আপুনি এগৰাকী যথেষ্ট অধ্যয়নশীল মনৰ কবি, গতিকে সেইফালৰ পৰা মই আপোনাক এটা প্ৰশ্ন সুধিব বিচাৰিছোঁ যে আধুনিক কবিসকল আৰু আধুনিক কবিতাক লৈ বিদ্যায়তনিক ক্ষেত্ৰত বা শিক্ষাৰ্থীসকলে যেতিয়া আধুনিক কবিতা এটা পঢ়িবলৈ যায় তেওঁলোকে কবিতাটো বৰ টান, কিয় টান বুলি কয়, নে এইটো এইকাৰণেই নে কবিতাটোৰ শব্দবোৰ তেওঁলোকে বুজি নাপায়, নে কবিতাটোৰ অন্তৰালত থকা যিখন সমাজ, যিটো পৰিস্থিতি, যিটো বিষয়বস্তু, সেই বস্তুটোৰ বিষয়ে তেওঁলোকৰ ধাৰণা নথকাৰ বাবে তেওঁলোকে বস্তুটো টান পায়? দুয়োটাই কথাই মানে এই ক্ষেত্ৰত আমি মন কৰিবলগীয়া। প্ৰথম কথা হৈছে যে এজন এটা কবিতা পঢ়াৰ পিছত এজন কবিৰ কবিতা এটা পঢ়োঁতে আমি এটা কথা চাব লাগিব যে সেই যিহেতু কবিতা এটা সামাজিক সৃষ্টি, এটা সামাজিক সৃষ্টি, মই ভাবোঁ যে এটা নিৰ্দিষ্ট সমাজ আৰু এটা নিৰ্দিষ্ট ইতিহাসৰ ফচল হ'ল কবিতা, কবিজন তাৰ স্ৰষ্টা। তো ঘটনাটো হৈছে কবিতা এটা পঢ়াৰ আগতে আমি চাব লাগিব যে সেই কবিতাৰ অন্তৰালত কবিজনে কেনেধৰণৰ কথা এটা চিন্তা কৰিছে, বা কবিজনৰ যি তেওঁৰ সমাজ জীৱন, তেওঁ কোনখন সমাজৰ পৰা আহিছে, সেই সমাজৰ সাংস্কৃতিক কথা বাৰ্তা কেনেকুৱা, তেওঁ কোন সময়ৰ কবি, সেই গোটেইখিনি কথা আহে। তো এইখিনি কথা আমি অকণমান চাব লাগিব। আৰু কবিতাৰ ক্ষেত্ৰত, আধুনিক কবিতাৰ ক্ষেত্ৰত যিটো দুৰ্বোধ্যতা বা বুজি নোপোৱাৰ কথাটো আহে, সেইটো হ'ল যে যিহেতু কবিয়ে কবিতাত যিকোনো কথা মানে পোনপটীয়াকৈ কোৱা নাযায়, বহুত কথা পোনপটীয়াকৈ কোৱা যায়, বহু কবিতা আওপকীয়াকৈ কোৱা যায়, আৰু কওঁতে কবিসকলে উৰণি লোৱা ভাৱ এটা লৈ লয় যে সকলো কথা যদি আমি একেবাৰতে যদি মই আমি কৈ গ'লোহেঁতেন, তেতিয়াহ'লে এটা ষ্টেটমেণ্ট, এটা বাতৰি আৰু এটা কবিতাৰ মাজত পাৰ্থক্য নাথাকিলেহেঁতেন, তেতিয়া একাকাৰ হ'লহেঁতেন। যিহেতু কবিতা ষ্টেটমেণ্ট নহয়, কবিতা এটা সৃষ্টি, এটা শিল্পৰূপ, গতিকে কবিতাৰ ক্ষেত্ৰত সেই কথাটো আমি চাব লাগিব। সেইকাৰণে অকণমান পঢ়া শুনা কৰা দৰকাৰ। তাৰমানে আধুনিক কবিতাৰ ক্ষেত্ৰত মানে যিসকলে পাঠকে বোলক, আপোনাৰ শিক্ষাৰ্থীয়ে বোলক, গতিকে অলপ কবিজননো ক'ৰ মানুহ হয়, তেওঁনো কোনখন সমাজত বাসিন্দা, বা তেওঁনো এতিয়া তেওঁৰ স্থিতি ক'ত, ইত্যাদি বস্তু জানিব লাগে, বা তেওঁৰ দৃষ্টিভংগীনো কেনেকুৱা। গতিকে সেইকাৰণে তন্নতনকে আপোনাৰ বিভিন্ন আপোনাৰ সেই বহু বহু বহুধা বিভক্ত দিশবোৰ জনাৰ পিছতহে আপোনাৰ কবিতাটো হয়তো কবিতা হিচাপে ৰস পান কৰিব পাৰি। তেওঁ কেনেকে ৰূপক বা কেনেকে উপমা বা কেনেকে কি প্ৰতীক লৈ পেলাই কৰে, প্ৰত্যেকজন কবিৰে নিজৰ জীৱনত তেওঁৰ সমাজৰ পৰা যিখিনি অভিজ্ঞতা হয়, সেইখিনিৰ পৰাই তেওঁ কেনেধৰণৰ প্ৰতীক বা কেনেধৰণৰ উপমা বা কেনেধৰণৰ চিত্ৰকল্প তেওঁ ব্যৱহাৰ কৰে, সেইখিনি কথা আহে। আৰু কবিতা যিহেতু গদ্য নহয়, ছন্দময় গদ্য হ'ব পাৰে কবিতা, কিন্তু কবিতা কবিতাই আৰু কবিতাত ক'ব নোৱাৰাকৈ। কবিতাৰ বিষয়ে এটা কথা আমি ক'ব পাৰোঁ যে কবিতাৰ গদ্যৰ মাজত দুটা কথা আহি যায়, এটা হৈছে মিউজিক, এটা সংগীত, আৰু আনটো হৈছে মানে এলজেব্ৰা বুলি। এই কথাষাৰ কৈছে আমাৰ ফৰাচী বিখ্যাত ফৰাচী কবি পল ভালেৰিয়ে কৈছে
যে প্রোজ এণ্ড পোয়েট্রি এই দুটা কথা কবলে গৈ তেও এনেকে কৈছে যে এটা হল মিউজিক আনটো হৈছে এলজেব্রা। এলজেব্রা মিউজিকের কথাটো বৰ অলপ হলো আমি বুজি পাইছো, এতিয়া এলজেব্রা কথাটো বুজি নাপালে হেতু অলপ ব্যাখ্যা কৰিব নেকি? না এলজেব্রা মই পঢ়ি আছো, মই ভাবিছো এলজেব্রাটো এনেকে হৈছে যে এলজেব্রা আমি কেনেকে কৰো আৰু যে বিভিন্ন প্ৰতীক চিহ্নৰ মাজেৰে এলজেব্রাটা হেৰি হৈ আহে। ঘটনাটা হচ্ছে যে কবিতার ক্ষেত্রে তো বোধ করব বিভিন্ন আমি প্রতীক বিভিন্ন ধরনের চিত্রকল্প আমি ব্যবহার করব, বহু সময় কি হয় তো সেই কারণে বোধ করে এলজেব্রা বলে কেছে। বহু সময় কি হয় যে কবিতাটা বুঝার যেটা টান হয় এই কারণে যে কবিয়ে যেটা ব্যক্তিগত জীবনের কথাবিল যেটা তাত উল্লেখ করব, ব্যক্তিগত জীবনের প্রতীক বা উপমা বা চিত্রকল্প যেটা ব্যবহার করব, তেতিয়া কবিতাটো অল্প বুঝাত অসুবিধা হয়। আর হেতু প্রত্যেক ব্যক্তিগত চিত্রকর উপমো বেলেগ বেলেগ হব পারে, বেলেগ বেলেগ হব পারে না হয়। আর ঠাই লৈ লৈ ধৰক যেটো আমাৰ ধৰক আমাৰ দৃষ্টিত ধৰক সগুণ বা এনেকুৱা যিখিনি চৰাই সেইখিনি আমাৰ দৃষ্টিত অলপ অশুভ, কিন্তু বেলেগ এখন ঠাইত হয়তো সেইটো শুভৰ শুভতাৰ প্ৰতীক এনেকুৱা হ'ব পাৰে। গতিকে এনেকুৱা ধৰণৰ হয়তো ব্যক্তিগত প্ৰতীকত বিশ্বাসৰ কথা আহিব পাৰে। আপুনি যিটো কথা বিশ্বাস কৰে আপোনাৰ মনৰ সৰুৰ পৰা আপোনাৰ যিবোৰ ভাৱে দোলা দি যায় মোৰ ভাৱত হয়তো সেইটো ভাৱে হয়তো বেলেগ ধৰণৰ ক্ৰিয়া কৰিব পাৰে এনেকুৱা ধৰণৰ। গতিকে মানে বস্তুটো একেবাৰে সহজো নহয়, গতিকে অধ্যয়নৰ অতি প্ৰয়োজন, অধ্যয়নৰ প্ৰয়োজন, আধুনিক কম্পিউটাৰ অধ্যয়নৰ প্ৰয়োজন আছে। কিন্তু ঘটনাটো হৈছে যে আমি পৃথিবীর বিভিন্ন দেশের কবিতার কবির কবিতা আমি পড়িছো, তো বহু সময় যিখিনি প্রতীক বা চিত্রকল্প আহে গোটেইখিনি হৈছে সমাজ জীবনের পৰা, আন হাতে দিয়ে আহে প্রকৃতির পৰা, প্রকৃতির যি বর্ণাঢ্য প্রকৃতি যি প্রকৃতির মাঝে লালিত পালিত হৈছে, গড় লৈ উঠিছে কাব্যসত্তা, এই গোটেইখিনি একটা প্রভাব থাকি যায়। আর তারপরে প্রতীক চিত্রকল্প আদি লয়, এটা আকাশখনি উচুপিছে এই কথাটো কলে আকাশ তো মানুহ নহয় যে উচুপিব, কিন্তু যে বরষুণ টুপ টুপকে পড়ে এই যে পানি পড়ছে চকুর পানির যে পড়ছে এইখিনিয়ে এক ধরনের এই যে এই প্রতীকটো যে ললে আকাশখনের চকু পানির কথা যে কলে উচুপি উচুপার কথাটো যে কলে এই কথাখিনি জানিবর কারণে আমিও কখন সংবেদনশীল হব লাগিব, কারণ সংবেদনশীলতার অবিহনে কবিতা এটা বুঝাটো সম্ভব নহয়। কিন্তু বহু সময় দেখা যায় এনেকা লোক কবিতাবিলাক, এই লোক কবিতাবিলাকর যিসকল কবি আছিল তেওঁলোকে তো অনাকরি আছিলে, কিন্তু তেওঁলোকে যি প্রতীক চিত্রকল্প যিখিনি আমার বিহু গীত যিখিনি আছে হ্যাঁ এইখিনি কথা তো তেওঁলোকে কতো পড়া নাছিলে, কিন্তু তেওঁলোকে প্রকৃতির পৰা এই গোটেইখিনি প্রতীক চিত্রকল্প তেওঁলোকে বুটলি লৈছিল। গতিকে লোক কবিতা যেহেতু আমি জানো গাঁৱতে বা পঢ়োতে আমি যাতে কোনো জটিলতার সন্মুখীন নহওঁ, গতিকে আধুনিক কবিতার ক্ষেত্রতো তেনেকুৱা হব নালাগে, কিন্তু যেহেতু সমাজ জীবন তাহানির পৰা একে হৈ থকা নাই, এই দ্বিতীয় দুইখন বিশ্বযুদ্ধৰ পিছত সমাজ জীবনের জটিলতা হৈছে, ইয়াৰ অর্থনৈতিক পরিবর্তন ঘটিছে, রাজনৈতিক পরিবর্তন ঘটিছে, সেইখিনি আমার সমাজ জীবনক প্রভাৱিত কৰিছে, আমার সাংস্কৃতিক জীবনও সলনি হৈছে, এই গোটেইখিনি কথার পৰাই এই প্রতীক চিত্রকল্প এইবিলাক কবিতালৈ আহিছে কবিসকলৰ মাজেৰে। তাতি ডাঙৰীয়া, আমি আপোনাৰ পৰা বহুত কথাই গম পালোঁ কবিতাৰ বিষয়ে, সমাজ বাস্তৱতাৰ বিষয়ে, আৰু আধুনিক কবিতাৰ কিয় জটিল বুলি মানুহে কয়, বা আপুনি কবি হিচাপে এগৰাকী অধ্যয়নশীল মনৰ কবি হিচাপে আপুনি আমাৰ সেই যিখিনি আমাৰ মনৰ যিখিনি শংকা আছিলে সেইখিনি আপুনি দূৰ কৰিলে। গতিকে আমি এতিয়া আমাৰ শিক্ষাৰ্থীসকলে আমি নিশ্চয় ক'ব পাৰিম যে আপোনাক সবে আধুনিক কবিতা পঢ়াৰ সময়ত আপোনালোকে কবিসকলৰ বিষয়ে, তেওঁলোকৰ ৰচনাৰ বিষয়ে, তাৰপৰা তাৰ প্ৰেক্ষাপটত থকা বস্তুৰ বিষয়ে আপোনালোকে অলপ পঢ়ক। এতিয়া মোৰ শেষ প্ৰশ্নটো যে আপুনি আপোনাৰ কাব্য জীৱনৰ স্বীকৃতিৰূপে ভালেমান বঁটাবাহন পাইছে আৰু যথেষ্ট সম্ভ্ৰমশীল বুলি আমি শব্দটো প্ৰয়োগ কৰিছোঁ, গতিকে এই আপুনি যিখিনি আপোনাৰ সেই তাহানিৰ এই সৰু ল'ৰাটো বৰ অসহায় সমাজৰ হয়তো কিছুমান মানুহে আপোনালোকক হয়তো অলপ লেলি চেঁচুৱে কৰিছিলে, গতিকে সেই তেনেকুৱা এটা মানে নানা ঘাত প্ৰতিঘাতৰ মাজেদি আপুনি আহি আজি এই পৰিস্থিতিত আপুনি এই অৱস্থাত উপনীত হৈছে যে আপুনি মান সন্মানৰ আপুনি যোগ্য হৈছে, আপোনাক সমাজে যথেষ্ট স্বীকৃতি প্ৰদান কৰিছে, গতিকে আপুনি কবি আৰু ব্যক্তি হিচাপে ভাবেনে যে আপুনি আপুনি যিখিনি কৰিলে যিখিনি আপুনি আগবঢ়ালে আপুনি সেই আপোনাৰ কাৰণে সেইখিনিয়ে যথেষ্ট সন্তুষ্ট, আৰু আপুনি যিখিনি স্বীকৃতি পালে যে সেইখিনিয়ে মানে আপুনি বিচৰাখিনি গোটেইখিনি নে আৰু আপুনি কিবা আশা কৰে?
না মই কি পালো কি নাপালো সেইটো ডাঙৰ কথা নহয়। মই ভাবো যে মোৰ জীৱনটোত মোৰ নিচিনা এজন মানুহ যেতিয়া মই চাহ বাগিচাৰ পৰা আজি ইয়াত থিয় হৈ আছো, তো মোৰ জীৱনত যিখিনি মই পাইছোঁ সেইখিনি যথেষ্ট বুলি মই ভাবোঁ। যে এটা জীৱনত মই যিখিনি বিচাৰিছিলোঁ সেইখিনি মই যথেষ্ট। কিন্তু ঘটনাটো হৈছে যে মই কবি হিচাপে মই কি দি গৈছোঁ সমাজক সেই কথাটো মই ক'ব নোৱাৰিম। সেইকাৰণে ক'ব নোৱাৰিম যে মই হয়তোবা মই বহুতখিনি আৰু কৰিব লগা আছে, হয়তোবা কৰিব লাগিছিল যিখিনি হোৱা নাই। কাৰণ এজন মানুহে জীৱনত কিমানখিনি কৰিব পাৰে গোটেই ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাই ইমান কম দিন জীয়াই আছিলে, কিন্তু তেখেতে যিখিনি কৰি গৈছে সেইখিনিতো আমাৰ আজি জাতীয় জীৱনৰ তেখেত যুগদ্ৰষ্টা, তেখেত আমাৰ আমাৰ সমাজ জীৱনৰ সন্মুখত আমাৰ আদৰ্শ এটা। ৰূপকোঁৱৰৰ যিটো অৱদান সেই অৱদানক বাদ দি তো আমি অসমীয়া চিন্তা কৰিব নোৱাৰোঁ। শ্ৰীমন্ত শংকৰদেৱে 120 বছৰ জীয়াই আছিলে, তো কিমান দিন জীয়াই আছোঁ এই বয়সৰ জোখেৰে জীৱনটোক আমি জুখিব নোৱাৰোঁ। আৰু দেখা যায় মই আৰু এটা কথা ক'ব খোজোঁ যে পৰ্তুগালৰ জাতীয় কবি ফেৰ্নাণ্ডো পেছোৱা, তেওঁ জীৱনত মাত্ৰ 2খন সংকলনে কৰি গ'লগৈ, তাকো তেওঁৰ মৃত্যুৰ পিছত সেই 2খন প্ৰকাশিত হৈছিল আৰু তেওঁ জাতীয় কবি হ'ল। গতিকে এজনে কিমান লিখিছে আৰু কিমানখিনি অৱদান দিছে সেইটো কথা নহয়, তেওঁ সমাজক যিখিনি দিছে তাৰ মাজেৰে সমাজ কেনেধৰণে উপকৃত হৈছে, সমাজে কিমানখিনি আগবাঢ়ি যাব পৰাৰ সমল পাইছে বা সমাজ কিমানখিনি উপকৃত হৈছে তাৰ ওপৰত নিৰ্ভৰ কৰে। গতিকে মোৰ কবিতাৰ পৰা মই সমাজক কি দিছোঁ মই নাজানো, কিবা কামত আহিব নে সেই কথাটোও মই নাজানো। কিন্তু ঘটনাটো হৈছে যে মই যিখিনি পাইছোঁ সমাজৰ পৰা, মই যিখিনি পাইছোঁ সেইখিনিৰ বাবে মই সকলোৰে কৃতজ্ঞ। ইমান পৰে আমি লব্ধ প্ৰতিষ্ঠ অসমীয়া কবি সমীৰ তাঁতী ডাঙৰীয়াৰ লগত কবিতা আৰু সমাজ বাস্তৱতা এই বিষয় লৈ আলোচনা কৰিলোঁ। এই আলোচনাৰ মাজেদি আমি কবিগৰাকীৰ দৃষ্টিভংগী, সমাজ বাস্তৱতা আৰু জীৱন সম্পৰ্কে তেওঁৰ যি বিচাৰধাৰা আমি সেই বিষয়ে আমি কিছু ধাৰণা লাভ কৰিলোঁ। ভৱিষ্যতে এনেকুৱা ধৰণৰ মননশীল আলোচনা লৈ আপোনালোকৰ ওচৰত আমি আকৌ আহিম। আজি আপোনালোক সকলোকে পুনৰ শ্ৰদ্ধা আৰু কৃতজ্ঞতা জনাই আজিলৈ উঠিছোঁ। আপোনাকো আজিৰ অনুষ্ঠানৰ বাবে আমি কৃতজ্ঞতা জনাইছোঁ। অশেষ ধন্যবাদ, নমস্কাৰ। ধন্যবাদ, নমস্কাৰ।